Good morning and most welcome to my YouTube channel Speak English Easily. My name is Sanjay. আজি আমি যি বিষয়টো লৈ কথা ক'ব বিচাৰিছো হেতু বহুত গুৰুত্বপূৰ্ণ বিষয়। হেতু হৈছে ইন্টাৰনেশ্যনেল ফনেটিক সাউন্ড diphthongs, ক্লোজিং diphthongs 5টা আৰু সেন্টাৰিং diphthong 3টা আছে আমাৰ। এই বিষয়ে অলৰেডি মই আগতে ভিডিও বনাইছো যতে মই 44 ইন্টাৰনেশ্যনেল ফনেটিক সাউন্ডৰ বিষয়ে explain কৰিছো, summarize কৰিছো। তে সেই ভিডিওটো যদি আপুনি ভালদৰে চাই আৰু মই মনপথঙৰ বিষয়ে ভিডিও বনাইছো 5টা মনপথংস আৰু 7টা শৰ্ট মনপথং লং মনপথং 5টা এই বিষয়ে। তে আপুনি যদি সেই ভিডিওবিলাক ভালদৰে চাই তেতিয়াহলে আপোনাৰ মনত এটা কনসেপ্ট ক্লিয়াৰ হৈ আহিব আৰু আপুনি শুদ্ধকৈ ইংলিশ উচ্চাৰণ কৰিব পাৰিব। তেতিয়াহলে কি হ'ব আপোনাৰ যেটো প্ৰফেশনাল লাইফ আছে তাতে আপুনি গ্ৰথ কৰিব পাৰিব প্লাস আপোনাৰ এটা কনসেপ্ট ক্লিয়াৰ থাকিব যে আপুনি যি ইংলিশ কৈ আছে এটো শুদ্ধ ইংলিশ কৈ আছে। তাই আৰু এটো একমাত্ৰ উপায় আপুনি যদি শুদ্ধকৈ ইংলিশ ক'ব বিচাৰে এটোই একমাত্ৰ উপায় যৰ থ্ৰুদি আমি শুদ্ধকৈ ইংলিশ ক'ব পাৰো। তাৰ কাৰণে আপুনি ফনেটিক্স বিলাক ভালদৰে পঢ়িব লাগিব। ঠিক আছে। তা আহক আমি আজি যেটো ক্লোজিং diphthongs 5টা আছে তাৰ বিষয়ে আলোচনা কৰো। তে ইয়াতে এক নম্বৰ যেটো হৈছে এটো হৈছে আ তারপরে আই হয়নে তো প্রথমতে আ এ তারপরে তারপিছত আই তার মানে কি হল আই যেনেকৈ আমি ঘৰত যে আমাৰ আই আছে তেওঁক মাতি হলে আমি কেনেকৈ কওঁ আই হয়নে হেতু হৈছে আই উচ্চাৰণ আই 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 মই দুই তিনিবাৰ সেই কাৰণে কওঁ যাতে ক্লিয়াৰ হৈ আপুনি বুজিব পাৰে। দুই নম্বৰটো হৈছে ওই এটো ও তারপিছত আই মানে কি হৈছে ওই। 3 নম্বৰ যেটো হৈছে এ আই এই 4 নম্বৰটো হৈছে যেটো আ উ আউ তাৰপিছত হৈছে অ উ ঔ 5 নম্বৰত। তে মই আশা কৰিছো হয়তো আপুনি এটো বুজি পাইছে আগতে আমি এই বিষয়ে কৈছো। তা হক ইয়াতে কিছুমান উদাহৰণৰ লগত যদি আমি এটো বুজাৰ চেষ্টা কৰো তেলে আৰু ক্লিয়াৰ হৈ যাব। যেনেকৈ ধৰা 1 নম্বৰত যেটো মই কৈছিলো অ এ আৰু আই দুটা মিলি কেনে আই উচ্চাৰণ হয়। তে আই হলে আমি যেটো ওয়ার্ড ইয়াতে মই কেইটামান ওয়ার্ড দিছো হেতু হৈছে নাইট হাই বাইক কাইট। ঠিক আছে এটো আমাৰ এন আই জি এস টি নাইট ইয়াতে যেটো আমি নাইট বুলি কওঁতে আই উচ্চাৰণটো কিন্তু ক্লিয়াৰলি আহি আছে। ঠিক তেনেকৈ এইচ আই জি এস হাই বুলি কোৱাৰ লগে লগে আই উচ্চাৰণটো আহি আছে হাই আই আই হাই। ঠিক আছে বাইক বুলি কোৱাৰ লগে লগে আই উচ্চাৰণটো ক্লিয়াৰলি হৈ আছে ইয়াতে বাইক। কাইট বুলি কোৱাৰ লগে লগে আই উচ্চাৰণটো ক্লিয়াৰলি হৈ আছে কাইট হয়নে। এবাৰ আমি কিছুমান সেন্টেন্সৰ মাধ্যমত এটো বুজাৰ চেষ্টা কৰিম যেটা আৰু ক্লিয়াৰ হৈ যাব। যেনেকৈ ধৰক অজয় হ্যাজ এ বাইক হয়নে ইয়াতে অজয় হ্যাজ এ বাইক ইয়াতে ডেফিনেটলি আই উচ্চাৰণটো হৈছে বাইকত আই উচ্চাৰণটো হৈছে। হি হ্যাজ এ কাইট ইয়াতেও আমাৰ আই উচ্চাৰণটো হৈছে কাইট হয়নে। তে ইয়াতে আমি দুটা আই উচ্চাৰণ পাইছো। তা আশা কৰো আপুনি আই উচ্চাৰণ হয়তো বুজি পাইছে। আহক আমি নেক্সট যেটো হেতু ঐ উচ্চাৰণটো বুজি লওঁ। ঠিক আছে তে ঐ উচ্চাৰণ হয় ইয়াতে যেটো আমি আই ঐ উচ্চাৰণ বুলি কৈছিলো 2 নম্বৰতে এটো ও তাৰপিছত আই ঐ মিলি কেনে ঐ উচ্চাৰণ হয় ঐ ঐ ঐ ঐ ঐ। ঠিক আছে ঐ যেনেকৈ ধৰা মই ইয়াতে কিছুমান ওয়ার্ড লৈ লৈছো যেনেকৈ বয় বি ও আই বয় এস ও আই এল সয়েল টি ও আই টয় সি ও আই এন কয়েন হয়নে। কিন্তু আমাৰ দুৰ্ভাগ্যবশত যিসকল নন নেটিভ ইংলিশ স্পিকাৰ থাকে তেওঁলোকে এটো কেনেকৈ ভুল ধৰণে উচ্চাৰণ কৰে এটো কি বুলি কয় বাই বাই এটোক সয়েল সয়েল বুলি কয় সয়েল টয়টুক টাই কয়েনটুক কাইন এনেকৈ উচ্চাৰণ কৰে। আসলে এটো ভুল উচ্চাৰণ আমাৰ এই যেটো সঠিক উচ্চাৰণ হেতু হৈছে কি মই আগত কৈ দিছো বি ও আই বয় এস ও আই এল সয়েল তাৰপিছত টি ও আই টয় সি ও আই এন কয়েন। তে ইয়াতে আপুনি যদি ভালদৰে মনোযোগ দিয়ে তেতিয়াহলে বুজি পাব প্ৰতিটো শব্দতে কিন্তু ঐ উচ্চাৰণটো আছে ঐ শব্দটো আছে। আহক আমি কিছুমান সেন্টেন্সৰ মাধ্যমত বুজাত ট্ৰাই কৰো। অজয় ইজ এ বয় ইয়াতে যেটো অজয় হেতু কিন্তু অজয় ইজ এ বয় যেটো বয় শব্দটো এটো কিন্তু
এটা অই উচ্চাৰণ হৈছে ইয়াতে অই শব্দটো উচ্চাৰণ কৰিছে হি ড্ৰিংকস বইল ওয়াটাৰ ইয়েস ফ্ৰেন্ড ডেফিনেটলি ইয়াতে অই বইল বুলি ক'লে লাগিলে অইল যেটা উচ্চাৰণ সেটো আছে অই বইল হয়নে তা আশা কৰো আপুনি হয়তো বুজি পাইছে আহক আমি 3 নম্বৰ যেটো ক্লোজিং ডিপথং হেটোৰ পিনে আগবাঢ়ো হেটো হৈছে ই আৰু আই এনেকা আমি তিনিজন চাৰিজন বন্ধু বহি থাকিলে আমি কেনেকৈ কওঁ এইফালে আহা যেটো এইটো হৈছে উচ্চাৰণ হয়নে যেনেকৈ মই কৈছো গেট aim day game হয়নে ইয়াতে যিবিলাক আমাৰ নন নেটিভ ইংলিশ স্পিকাৰ আছে তেওঁলোকে এটো কি বুলি উচ্চাৰণ কৰে get aim day game game এনেকৈ উচ্চাৰণ কৰে আসলে ভুল উচ্চাৰণ হয় আমি শুদ্ধকৈ কেনেকৈ উচ্চাৰণ কৰিব লাগে gate aim day game হয়নে আহক আমি সেন্টেন্সৰ মাধ্যমত বুজাৰ চেষ্টা কৰো হেতু কেনে কব অজয় has an aim in life yes friend definitely aim বুলি কল লগলে কিন্তু এতে এই উচ্চাৰণটো আহি গৈছে হয়নে আৰু ইয়াতে যেটো লাইফ আমি পঢ়িছো এটো এই প্ৰথমে যেটো আই উচ্চাৰণ কৰিছিলো হেতুত কিন্তু এই উচ্চাৰণটো আছে হয়নে আই লাইফ তাৰ পিছত যেটো সেন্টেন্স আছে হেতু হৈছে he plays game ইয়াতে ডেফিনেটলি যেটো গেম বুলি কল লগলে এই উচ্চাৰণটো আমি পাইছো আহক এবাৰ আমি 4 নম্বৰ যেটো ক্লোজিং ডিপথং হেতু আমি পঢ়ো কাৰণ মই আশা কৰো আপুনি এটো বুজি পাইছে এই উচ্চাৰণটো বুজি পাইছে তো বাৰবাৰ আপুনি ট্ৰাই কৰিব লাগিব তেতিয়াহে আপুনি আৰু ক্লিয়াৰ কৈ বুজিব পাৰিব আৰু আপুনি উচ্চাৰণ নিজ মুখেৰে কৰিব পাৰিব এটো হৈছে তাৰ পিছত হৈছে এটো উ মানে কি হৈছে आओ যেনেকৈ হিন্দীত আমি কওঁ इधर आओ तो ये आओ जो है ना এটোই উচ্চাৰণ তে আমি ইয়াতে কিছুমান ওয়ার্ড লৈ লৈছো যেনে cow now mouse loud exactly friend তে cow বুলি কোৱাৰ লগে আও উচ্চাৰণটো ক্লিয়াৰ কৈ আমাৰ সন্মুখত ক্ৰিস্টাল ক্লিয়াৰ হৈ আহি আছে cow আও cow হয়নে তাৰ পিছত now বুলি কোৱাৰ লগে আও উচ্চাৰণটো আহি আছে now মাউস বুলি কোৱাৰ লগে আও উচ্চাৰণটো আমি শুনিবলৈ পাইছো লাউড বুলি কোৱাৰ লগে আও উচ্চাৰণটো আমি শুনিবলৈ পাইছো আহক আমি সেন্টেন্সৰ মাধ্যমে বুজাৰ ট্ৰাই কৰো the cow is an animal ইয়াতে আও উচ্চাৰণটো অৱশ্যই আহিছে আও খাও বুলি কোৱাৰ লগে আও উচ্চাৰণটো আহিছে he speaks louder definitely ইয়াতে louder আও উচ্চাৰণটো আমি শুনিবলৈ পাইছো হয়নে তে মই আশা কৰো এটো হয়তো আপুনি আও উচ্চাৰণটো বুজি পাইছে এবাৰ হক আমি 5 নম্বৰ যেটো ক্লোজিং ডিপথং হেতৰ ফালে বুজা ট্ৰাই কৰো হেটো হৈছে আও ঠিক আছে যেনেকা on হয়নে on এটো আমাৰ যিসকল নন নেটিভ ইংলিশ স্পিকাৰ আছে তেওঁলোকে কেনেকৈ পৰে এটো on হয়নে on বুলি কয় এটো on হেটো on for যেনেকা আমি কৈছিলো orange এটো এনেকা on তাৰপিছত এটো হৈছে go উচ্চাৰণ go on go home hotel ঠিক আছে এটো আমাৰ যেটো কারেক্ট উচ্চাৰণ হয়নে যেনেকা আমাৰ নন নেটিভ ইংলিশ স্পিকাৰ আছে তেওঁলোকে এটো ভুল কৈ কেনে উচ্চাৰণ কৰে মই আও এবাৰ কৈ দিছো এটো হৈছে এটো পঢ়ে on হয়নে on এটো হৈছে কোলে go বুলি কয় go তাৰপিছত এটো home বুলি কয় home তাৰপিছত এটো বুলি কিছে হোটেল বুলি কয় হোটেল হয়নে আসলে এটো কেনে উচ্চাৰণ সঠিক উচ্চাৰণটো মই আকৌ কৈ দিছো এটো উচ্চাৰণ আহিব লাগে আপুনি ধ্যান দিব on go home hotel ঠিক আছে আহক আমি সেন্টেন্সৰ মানে বুজাৰ ট্ৰাই কৰো প্লিজ গিভ মি ইওর অন নোট yes friend ইয়াতে যেটো অন বুলি কোৱাৰ লগে উচ্চাৰণ আহিছে আৰু নোট বুলি কোৱাৰ লগে কিন্তু উচ্চাৰণটো আহিছে on I went to home ইয়াতে home বুলি কোৱাৰ লগে উচ্চাৰণটো আহিছে তে ইয়াৰ কিছুমান ৰুল আছে আমি হেটো এই বিষয়ে আগত যি ভিডিও বনাম তাতে আপুনি আৰু ক্লিয়াৰ হ'ব পাৰিব ডিটেইলছ আপুনি বুজিব পাৰিব ঠিক আছে তাহৰ আপুনি হয়তো এই ক্লোজিং ডিপথং 5টা যেটো আছে হেটো বুজি পাইছে আহক আমি
সেন্টারিং আগবাঢ়ো সেন্টারিং ডিপথং আমাৰ যেটো ৰৈছে তিনিটা ৰৈছে হেতু কি এক নম্বৰত হৈছে ইয় এটো ই আই তাৰপিছত উল্টা ই লেখা আছে সেইকাৰণে এটো অ বুলি কয় এটো ইয় দুই নম্বৰটো হৈছে এয় এটো ই টুক এ বুলি কয় আৰু এটো অ তো এয় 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 ঠিক আছে এয় মই বাৰে বাৰে কওঁ সেইকাৰণে তাতে আপুনি ক্লিয়াৰ হ'ব এটো ইয় এটো হৈছে এয় তিন নম্বৰ হৈছে এটো উ অ উ উ উ ঠিক আছে এবাৰ হক আমি এক নম্বৰ যেটো হেতু লৈছো মই এটো সিম্বলাইজ কৰা হৈছে আই আৰু অৰে মানে এটো উল্টা ই এটো অ বুলি কয় ইয় তো ইয় বুলি ক'লে আই কিছুমান ওয়াৰ্ড লৈ লৈছো যেনেকুৱা ডিয়ৰ নিয়ৰ ক্লিয়াৰ ফিয়াৰ তে আমাৰ যিসকল নন নেটিভ ইংলিছ স্পিকাৰ আছে তেওঁলোকে কেনেকৈ ভুলকে এটো প্ৰনাউন্স কৰে এটো পঢ়িব ডিয়াৰ এটো পঢ়িব নিয়াৰ এটো পঢ়িব ক্লিয়াৰ এটো পঢ়িব ফিয়াৰ আসলে ভুল উচ্চাৰণ আমি যদি সঠিক ইংলিছত উচ্চাৰণ কৰো বা সঠিক উচ্চাৰণ কৰিব বিচাৰো হেতু কি হ'ব আমাৰ যেটো লাষ্টৰ আর এটো সাইলেন্ট থাকিব আৰু ই এ আর মিলিকেনে অ সাউন্ড হ'ব ঠিক আছে অ সাউন্ড ই এ আর আপুনি এটো কমনলি ইয়াতে পাইছে প্ৰত্যেকটো ওয়াৰ্ডতে লাষ্টত ই আর আছে গতিকে আর সাইলেন্ট হৈ ই এ মিলিকেনে অ উচ্চাৰণ হ'ব তে আমি ডাইৰেক্টলি ডি অ এনেকা পঢ়িম এটো ডি অ ঠিক আছে অনলি ডিও সিম্পল ডিও ডিও নিয়ৰ এনি তে নি হল নি হোৱাৰ পিছত অ হ'ব ডাইৰেক্টলি অ আর আমাৰ সাইলেন্ট হ'ব নিয়ৰ ক্লিয়াৰ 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 ঠিক আছে ফিয়াৰ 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 হয়নে আহক আমি সেন্টেন্সৰ মাধ্যমৰ বুজাৰ চেষ্টা কৰো মাই ডিয়াৰ অজয় এটা ডেফিনেটলি ইয় উচ্চাৰণটো আহিছে প্লিজ কাম নিয়ৰ মি ইয়াস ইয়াতেও আমাৰ ইয় উচ্চাৰণটো আহিছে হয়নে আশা কৰো এটা আপুনি এটা বুজি পাইছে আক আমি নেক্সট যেটো 2 নম্বৰ এয় হেতুৰ ফালে মানে বুজাৰ ট্রাই কৰো এটো হৈছে ই তাৰপিছত উল্টা ই এৰে সিম্বলাইজ কৰা হয় গতিকে এটো ই অ সাউন্ড হয় ইয় সাউন্ড হলে আমাৰ যেটো ওয়ার্ড আছে এটো ইয় এটো হৈছে ইয় এটো হৈছে এয় ঠিক আছে এটো হৈছে ইয় এটো হৈছে এয় এ অ এয় এটো ই ই লেখা আছে কিন্তু এটো এ বুলিহে পঢ়িম আমি এয় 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 এটো হৈছে ইয় এটো হৈছে এয় তে আতে যেটো আছে এ আই আর মিলিকেনে কি হল এয় এইচ এ আই আর মিলিকেনে কি হল হেয়ার পি এ আই আর মিলিকেনে কি হল পেয়ার এফ এ আর ই মিলিকেনে কি হল ফেয়ার হয়নে তে আমাৰ ইয়াতে এটা কমন মই কৈ দিছো কমন যেটো আমাৰ রুল হেতু হৈছে কি আর সবৰে লাষ্টত আছে সেইকাৰণে এটো আর টু সাইলেন্ট থাকিব তো এ আই মিলিকেনে এ এ তাৰপিছত আই আর যেটো আমি পাইছো আই আর মিলিকেনে মাথো অ উচ্চাৰণ হ'ব আর টু সাইলেন্ট হৈ যাব তাৰপিছত আই আর মিলিকেনে অ উচ্চাৰণ হ'ব গতিকে এ অ কি হল এ আৰু অ আই আর মিলিকেনে অ উচ্চাৰণ হল গতিকে এ এইচ এ মিলিকেনে হ উচ্চাৰণ হল মানে হে হল এইচ এ মানে হে আৰু আই আর মিলিকেনে অ হে ঠিক আছে হে অ হে পি এ আই আর মিলিকেনে কি হল পি এ তে পে হল আৰু আই আর মিলিকেনে অ হল পে তাৰপিছত এফ এ আর ই ফে এতে এফ এ মিলিকেনে ফে হল আৰু আর ই মিলিকেনে অ হল ফে ঠিক আছে গতিকে আমি এটো কেনেকৈ ক্লিয়াৰলি পঢ়িম এয়াৰ হেয়াৰ পেয়াৰ ফেয়াৰ আৰু কিন্তু আমাৰ নন নেটিভ যিবিলাক ইংলিছ স্পিকাৰ আছে তেওঁলোকে এটো কেনেকৈ পঢ়ে এয়াৰ হেয়াৰ পেয়াৰ ফেয়াৰ আসলে ভুল উচ্চাৰণ সো আমি শুদ্ধকৈ কেনেকৈ উচ্চাৰণ কৰিম এয়াৰ হেয়াৰ পেয়াৰ ফেয়াৰ ঠিক আছে এবাৰ আহক আমি সেন্টেন্সৰ মাধ্যমে বুজাৰ ট্রাই কৰো মাই হেয়াৰ ইজ ব্ল্যাক ইয়েস ফ্রেন্ড ইয়াতে ডেফিনেটলি এয়াৰ সাউন্ডটো আহিছে প্লিজ গিভ মি এ পেয়ার অফ রিং ডেফিনেটলি ইয়াতে পেয়ার বুলি কোৱাৰ লগে লগে আমাৰ পেয়ার এ অ সাউন্ডটো আহিছে তা আশা কৰো আপুনি হয়তো বুজি পাইছে এবাৰ হক আমি উ অ সাউন্ডৰ ফালে আহো তে ইউ আৰু উল্টা ই লেখা আছে এটো অ বুলি কয় তে উ অ সাউন্ড উ অ উ অ উ অ উ অ যেনেকৈ আমি ইয়াতে কিছুমান ওয়ার্ড লৈ লৈছো পুঅ শুঅ ইনশুঅ টুঅ ঠিক আছে এবাৰ
আপুনি যদি দেখা পায় মই আকৌ এবাৰ ৱৰ্ডটো ভালদৰে প্ৰনাউন্স কৰিছোঁ আপোনাৰ এটা ডিফাৰেন্স দেখুৱাৰ কাৰণে পুৰ sure ইনচিয়ৰ টুৰ কিন্তু যিসকল নন নেটিভ ইংলিছ স্পিকাৰ আছে তেওঁলোকে কেনেকৈ ভুল ধৰণে উচ্চাৰণ কৰে দুৰ্ভাগ্যবশতঃ এটুক কয় পুৰ এটুক কয় সিউৰ এটুক কয় ইনচিয়ৰ এটুক কয় টুৰ তো আচলতে ভুল উচ্চাৰণ তো কেনেকৈ হয় মই আপোনাক আকৌ কৈ দিছোঁ PWR মিলি কেনে পুৰ হয় পুৰ আর যিবিলাক সকলোৰে ৱৰ্ডৰ এটা ৰোল মনত ৰাখিব যিসকল বা যিবিলাক ৱৰ্ডৰ শেষত আর উচ্চাৰণ হয় সেই আৰটো কিন্তু সাইলেন্ট থাকে আর লেখা থাকক বা উচ্চাৰণ হওক নো প্ৰবলেম কিন্তু যদি লাষ্টত আর হয় হেতু সাইলেন্ট থাকে ঠিক আছে যেনেকা এতে পুৰ এটু PWR মিলি কেনে কি হয় পুৰ SURE এটু মিলি কেনে শুৱাৰ হয় এস টু এতে সাউন্ড উচ্চাৰণ কৰে সাউন্ড যদিও এটু স হয় নরমালি কিন্তু এটু মানে আনকমন এটু এক্সেপশনাল কেস বুলি কোৱা হয় এখানে এটু শুৱাৰ শুৱ শুৱ শু অ SU শু আৰি লগ লাগেনে অ শুৱ এটু হৈছে ইনশুৱাৰ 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 এটু হৈছে টুৱ টু টিও টু ইউ আর লগ লাগেনে অ টুৱ টুৱ ঠিক আছে আহক আমি সেন্টেন্সৰ মাধ্যমেৰে বুজাৰ চেষ্টা কৰোঁ অলৱেজ হেল্প দ্য পুৰ ডেফিনেটলি ইয়াতে যেটো পুৰ যেটো হেতুতে উ সাউন্ডটো উচ্চাৰণ হৈছে আই শুৱাৰ দ্যাট আই উইল লাৰ্ন ডেফিনেটলি ইয়াতে শুৱাৰ যেটো ইয়াতে উ সাউন্ডটো উচ্চাৰণ হৈছে তো মই আশা কৰোঁ আপুনি হয়তো এটো বুজি পাইছে এটো এবাৰ পঢ়িলে বা এবাৰ আপনি যদি চাই হেতু আপুনি ধৰিব নোৱাৰে বা মনত ৰাখিব নোৱাৰে তাৰ ডিফাৰেন্সটো সদায় মনত ৰাখিব লাগিব যেনেকৈ এ উ তাৰ ডিফাৰেন্স সাউন্ড হয় আৰু কোনটো স্পেলিংত লগত কোনটো সাউন্ড হয় হেতু মই আগত আৰু ডিটেইলছ ভিডিও বনাম যেতিয়া তাত মই এক্সপ্লেইন কৰি দিম এটা আৰু ক্লিয়াৰ হৈ যাব কিন্তু এই যেটো মই প্ৰথমৰ পৰা ভিডিও বনাই আছো ইন্টাৰনেশনাল ফনেটিক সাউন্ড 44 তাৰ প্ৰতিটো ভিডিওৰ লগত এটা লগত আনটো সংলগ্ন আছে জড়িত আছে তে আপুনি যদি ভালকে প্ৰথমৰ পৰা চাই আপোনাৰ এটা ক্লিষ্টেল ক্লিয়াৰ এটা কনসেপ্ট আহি যাব আৰু ভৱিষ্যতে আপুনি ভালদৰে শুদ্ধকৈ প্ৰনাউন্সিয়েচন কৰিব পাৰিব ইংলিশ আৰু যদি শুদ্ধকৈ কৰিব তাৰ কি বেনিফিট হয় আপুনি প্ৰফেশনাল হৈ যাব দ্বিতীয়তে আপুনি যিকোনো অফিসত কাম কৰে দপ্তৰত কাম কৰে তাতে আপুনি এটা ভাল ইমপ্ৰেশন বনাব পাৰিব প্লাস আপোনাৰ বসে আপোনাক ভাল পাব বা আপোনাৰ যিবিলাক উচ্চ চুবুৰী আছে সকলে আপোনাক ভাল ইংলিশ জানা বুলি গণ্য কৰিব তে এই শুভ ভাৱনাৰ লগতে মই বিদায় নিছো so thank you very much for watching this video have a lovely day thank you